গাটো মোৰ ভাল নহয় সেইকাৰণে ভাবিলোঁ সহজতে কিবা এটা হোৱা বনাই খাওঁ আৰু একো আৰু বেলেগ বনাই নাথাকোঁ ভাবিলোঁ আজি দাইল বনাওঁ আৰু আলু পিটিকা কৰি তেনেকৈয়ে ভাতটো খাম এই ভাবিলোঁ মই ভাততে দাইলখিনি দি দিওঁ ধুনীয়াকৈ মই টিফিন এটাত ভৰাই ল'লোঁ দাইল আলু ধুনীয়াকৈ ধুই মেলি কাটি কুটি ল'লোঁ আলু দুটা ল'লোঁ এয়া ঢাকোনটো মাৰি লওঁ হাঁপোটো মাৰি লওঁ আৰু টিফিনৰ তাৰপিছত মই কুকাৰটোত কুকাৰটোৰ ভিতৰতে ধুই একে টিফিনটো ভৰাই দিম আপোনালোকেও চাই থাকিবচোন বাৰু দেই ধুনীয়াকৈ ভৰাই দিলোঁ তাৰপৰা কুকাৰত ঢাকোনটো মাৰি দিওঁ প্ৰায় মই দুটা চিটি মাৰিব দিছোঁ তাৰপাছতহে খুলিছোঁ ভাত হৈ গ'ল এইখিনি মই উদঙাই চাওঁ দেই কি হয় ভাতটো বাৰু দেখিছে নহয় ভাতখিনি সিজি গ'ল ধুনীয়াকৈ আৰু টিফিনৰ ওপৰত যে লাগি আছে সেইখিনি বেলেগ লেতেৰা বুলি নাভাবিব কিন্তু দেই এইখিনি ভাতৰ নিপিনি হ'ব এইয়া চাওকচোন দালিখিনি কিমান ধুনীয়াকৈ সিজি গ'ল মই বহুত ভাল ৰিজাল্টেই পাইছোঁ আপুনি প্লিজ ঘৰত ট্ৰাই কৰি চাব পাৰে ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ তেতিয়াহ'লে আহিছোঁ বাই